A very good evening to all of you. আজি আমি পঢ়িম probably last but not the least chapter, developments in philosophy. Philosophy to কি হয় আজি সিসেটৰ প্ৰশ্নত আমি পাইছিলো হেতুতে আমি কৈছিলো যে এটাটো আছে ম্যাটেৰিয়েল অৰ্থ ইকোনমি বা পইচা বুলি আমি সিধাকে কলে হৈ গল আৰু ঠিক আছে আপোনালোকক জিআই থাকিবলৈ কিছুমান ম্যাটেৰিয়েল বস্তু লাগে যেনে কি গাড়ী এখন লাগে ঘৰ এটা লাগে এই গুটেবোৰ পইচা দি কিনিব পাৰে আৰু সো এই কাৰণে এবো ম্যাটেৰিয়েলবোৰ আমি ডিনোট কৰিলো পইচা দি কিন্তু আপোনালোকে যে সিভিল সাৰ্ভেন্ট হ'ব বিচাৰিছে তাৰ একমাত্ৰ ৰিজন আপোনালোকে অকল ম্যাটেৰিয়েল গেইনটো কাৰণে নেকি নে আপোনালোকে কিবা হ্যাপিনেসও পাব বিচাৰিছে তাৰপৰা you'll be happy doing the service আপোনাৰ আত্মাৰ শান্তি পাব নে অকল ম্যাটেৰিয়েলৰ কাৰণে কৰিছে আপোনালোকে কওকচোন 1 আৰু 2 কোনটো কাৰণে কৰিছে only 2 নে both definitely both হয়নে এনেকুৱা মই I'm 100% sure যে কোনো এই সার্ভিসটো কৰিব বিচাৰিছে অকল পইচা কাৰণে কোনো কৰিব বিচাৰা নাই you all are seeking happiness in the service to humanity এটো একদম সঁচা কথা অকল যদি মেটেৰিয়েল লাগিলে তেতিয়া you could have done business or something বেলেগ job যত high pay আছে you could have done that so এতিয়া এই যে স্পিৰিচুৱেল যেটো একচুয়াল ভিতৰৰ পৰা হ্যাপিনেস টু এটো বিচাৰিবলে বহুত আগৰ পৰা মানুহে বিচাৰি আছে both so এই বস্তুটো কেতিয়া বিচাৰিব মানুহে আপোনালোকে এনে ভাবি চাওকচোন স্পিৰিচুৱেলিটি কথা কেতিয়া বিচাৰিব হান্টিং গ্যাদাৰিং কৰি থকা মানুহে বিচাৰিবনে নিবিচাৰে নে সিটিত থকা মানুহবিলাকে বিচাৰিব যা ম্যাটেৰিয়েল বস্তু বহুত বেছি হৈ গল yet they are somehow unhappy সিটিত থকা মানুহে সো আপোনালোকে মোক এতিয়া অকমান ককচোন কেতিয়া ফিলসফি ডেভেলপমেন্ট ইন্ডিয়াত হ'ব পাৰে কেতিয়া when do you think এই ফিলসফি ডেভেলপমেন্ট আপোনালোকে হুৰি দিয়ে ফিলসফি মই পঢ়িম এব কেতিয়া আৰম্ভ হৈছিল Vedic কালত after later Vedic yes later Vedic post Vedic মানে কিয় হৈছিল because material culture ইমান বেছি বাঢ়ি গৈছিল যে মানুহবিলাকে ভাবিব ধৰিলে আৰে আমি ইমান বস্তু ইমান মার্সিডিজ গাড়ী হোৱা পিছত আমি কিয় শান্তি পোৱা নাই এনেকৈ ভাবিব ধৰিলে সো হেতু কথা আমি পঢ়িম ফিলসফি ইজ অল এবাউট আমি লাইফটো জিয়াম কেনেকে এইটো বিষয় আমি হি ইনাৰ কথাখিনি পাতিম যে এইখিনি কৰিলে শান্তি পাম যে দান কৰিলে শান্তি পাম দক্ষিণা দিলে শান্তি পাম ন সো টেম্পলস বিলাকৰ মানুহে গৈ পিনে দক্ষিণা দিয়েগে অৰিহণা দিয়েগে হেতু দিলে মানুহ শান্তি পায় বুলি ভাবে তো বহুতে কয় যে হেতু কৰিলে শান্তি নহয় কি বেলেগ কৰিলেহে আপুনি একচুয়ালি শান্তি পাব সো তেনেকুৱা বিভিন্ন ধৰণৰ কথাবিলাক আমি এই ফিলসফিত পঢ়িম আৰু আপোনালোকে এতিয়া পুৰা গম পাই গৈছে যে ডেভেলপমেন্টস ইন ফিলসফি হ'ব কেতিয়া হেতু কথা গম পাইছে আপোনালোকে এতিয়া অকন ম্যাটেৰিয়েলিস্টিক হয় বুলি কলো ভুল নহব কিন্তু যেতিয়া মানুহবিলাকে ধৰি লওক 40 প্লাস বা 30 প্লাসটো হৈ যায় আজিকালি মানুহ বহুত স্পিৰিচুৱেলি অৱেকেন হৈ গৈছে যেতিয়া ম্যাটেৰিয়েল বস্তু আহি গল যে আপোনালোকে জবটো পাই গল যেটো জব বিচাৰিছিলে সেই জবটো পাই গল ন তাৰ পিছত you will think যে এতিয়াটো মোৰ সব আছে এতিয়া মই হ্যাপি কিয় নহয় সেই বস্তুটো এটা লাগিছে যে এক্সামটো ক্লিয়াৰ কৰিলে হ্যাপি হম কিন্তু যদি ক্লিয়াৰ কৰিব তেতিয়া হে কাৰণে ওল্ড এজত গৈ পিনে মানুহবিলাকে টোটালি স্পিৰিচুৱেল হৈ যায় মানে টোটালি ভগৱানৰ নাম লয় হেনকুৱা হৈ যায় সো কিন্তু হেতু নহয় আমি আগতে ল'ব লাগে এটো নহয় যে আমি লাষ্টতে আমি হেনকুৱা ধৰণৰ কথাবোৰ পাতিম
So our goals of life, hey, goals of life, not only material goals নহয়, আমাৰ goals to অকল material হ'ব নোৱাৰে, এটা কথা. When the state and Varna divided social order had been firmly established, যেতিয়া state আৰু Varna divided social order, eto firmly established হৈ গ'ল, the ancient thinkers laid down that a person should strive for attainment of 4 goals. 4টা goals হ'ব লাগে বুলি কৈছে প্ৰত্যেকজন মানুহৰে. এই গোল কিটা কি হয় আৰু যিকিটা achieve কৰিলে মানুহে সুখ পাব. These were economic resources. প্ৰথমটো material, economic resources, earth. তাৰপিছত regulation of the social order, dharma. যিটো জাতিত জন্ম হৈছে সেই জাতিটোৰ যিখিনি কাম আছে সেইখিনি কৰিব লাগিব, সেইটোৱে ধৰ্ম. যিটো জাতি জন্ম হৈছে সেই জাতিটোৰ কাম কৰাটো ধৰ্ম. কৃষকৰ সন্তানে খেতি কৰিবই লাগিব, সেইটো তেওঁৰ ধৰ্ম হয়. ক্ষত্ৰিয়ৰ ল'ৰা ছোৱালী হলে তৰোৱাল চলাবই লাগিব, সেইটো ধৰ্ম. Physical pleasures or calm and salvation, moksha. So material artha হৈ গ'ল, dharma আৰু moksha এইকেইটা অকমান spiritual হৈ গ'ল, calm to material হৈ গ'ল, right? Each of these objectives was expounded in writing. আৰু এইবোৰ লিখিছিলে মানুহবিলাকে, লিখি পেলাইছিলে. Matters related to economy were treated in the earth shastra. Earthৰ বস্তুখিনি earth shastrat আছে, on which the book is written by Kautilya. Kautilya আৰু এটা নাম কি হয় জানেনে আপোনালোকে? আৰু Kautilya কাৰ ৰাজসভাত আছিলে সেইটো লিখি দিও. Vishnugupta বুলিও কয়, very good. Chandragupta Maurya. Chandragupta বুলি ক'লে কেইবাজনো Chandragupta আছে আকৌ. Is well known. Laws governing the state and society. State আৰু society. ৰজাই কি কৰিব লাগিব, সমাজত কেনেকৈ চলিব লাগিব, সেই কথাখিনি ক'ত লিখা আছে? ধৰ্মশাস্ত্ৰ. ধৰ্মশাস্ত্ৰত লিখা আছে ৰজাই কি ধৰ্ম পালন কৰিব লাগিব, বাকি মানুহবিলাকে ৰজাৰ প্ৰতি কি ধৰ্ম পালন কৰিব লাগিব. And physical pleasures were discussed in the Kama Sutra. Kama Sutra physical desire, physical pleasures বিলাকৰ কথা discuss কৰা হৈছে. All these 3 branches of knowledge were primarily concerned with the material world. আমি ধৰ্মশাস্ত্ৰ স্পিৰিচুৱেলৰ কথা কৈছিলো, কিন্তু ধৰ্মশাস্ত্ৰই actually material world হয়, material world তে পেলাই দিব পাৰি এইটো. So তেতিয়া হলে non material to already অকল moksha to থাকিলে, moksha, mukti. And its problems. They occasionally touched on the question of salvation in a marginal manner. Salvation ba moksha became the main subject of the text on darshan philosophy. Darshan বা philosophy main বস্তুটো হৈছে moksha বা salvation. বা কিছুমানে এটো heaven বুলিও কয়, heaven পাবগে, jannat পাব বুলিও কয়. Different religionত শান্তি, শান্তি বস্তুটো আত্মাৰ শান্তিটোক বেলেগ বেলেগে কৈছে, যে আপুনি মোক্ষ পাব, আপুনি হেভেন পাবগে, আপুনি জান্নাত পাব. গোটেইকেইটা কথাটো একেটাই, যে ভাল কাম কৰিব লাগিব, এনেকুৱা ধৰণৰ কথা কিছুমানে আছে, ভাল ভাল কথা, ভাল ভাল হত কথা, হত আচৰণ, এনেকুৱা ধৰণৰ কথাবিলাকে আছে. It meant deliverance from the cycle of birth and death. মোক্ষ মানে কি? আৰু এই আকৌ জন্ম মৃত্যু এইবোৰ নহয়, আৰু একদম গৈ পিনে ভগৱন্তৰ লগত মিলি গলগে আমাৰ শৰীৰটো নে আত্মাটো, আত্মা और শৰীৰ কোনটো গৈ পিনে মিলিবগে মোক্ষ প্ৰাপ্তি হলে, মানে পৰমাত্মাৰ লগত.
আত্মা so হেতু আত্মাৰ শান্তি পাব which was first recommended by Gautam Buddha এতিয়া দেখিলে নে মোক্ষৰ কথা প্ৰথম কোনে ইংগিত দিছিলে গৌতম বুদ্ধৰ ডেট কেতিয়া আছিলে গৌতম বুদ্ধ যেতিয়া জন্ম হৈছিলে তেতিয়া হি saw a city life or rural life city life আৰু ডেট অফ বাৰ্থ কেতিয়া হৈছিলে ডেট অফ বাৰ্থ জানে নেকি আন্দাজ কলেও হ'ব ওচৰ পাজৰ 500 something হ'ব নহয় জানো 6th century হলে 6th century 563 years এনেকুৱা হ'ব 643 নহব 500 হ'ব but later emphasized by some Brahminical philosophers. By the beginning of the Christian era, 6 schools of philosophy developed. Christian era beginning or loike 6 schools of philosophy hoy gol amar. Ekhini Vedic philosophy, ekhini Buddhist philosophy ba Jain philosophy nohoy de. Ekhini Vedic philosophy. 6 schools of philosophy. These were known as ekhini apnalage likhibo lagibo. বা এটো আপোনালোকে লিখি ললে মোক্ষৰ কথা কোনে প্ৰথম কৈছিলে গৌতম বুদ্ধ তাৰ পিছত 6 schools of philosophy কি আছে নাম্বার 1 সংখ্যা বা সংখ্যা নাম্বার 1 এইটা লিখি লওক সংখ্যা নাম্বার 2 yoga একিনত yoga ডে সেলিব্রেট হৈছিল নেকি বাৰু আজি আজি ভাল দিনতে আমি পঢ়িছো তেতিয়া হলে ন্যায় বৈশেষিক মীমাংসা আৰু বেদান্ত সংখ্যা yoga ন্যায় বৈশেষিকা মীমাংসা আৰু বেদান্ত আজি সামাৰ সলস্টিস হয় ভেরি গুড তো এইকেইটা লিখি ললে এবাৰ টাইপ কৰি দিব এইকেইটা চিনি পালে মানে আৰু পুৰা চিনি পাই গল আৰু সংখ্যা yoga ন্যায় বৈশেষিকা মীমাংসা আৰু বেদান্ত আৰু আপোনালোকে নেভাবিব যে আপোনালোকে এইবোৰ একো নাজানে আপোনালোকে গুটি বিলাকৰ বস্তু বিলাকৰ কথাবোৰ জানে কিন্তু আপোনালোকে নাজানে কোনটো কাৰ হয় হেতুৱে কথা yoga কথা আপোনালোকে জানে সংখ্যা কথা আপোনালোকে জানে কিন্তু এটো নাজানে যে এই ফিলসফিটো একচুয়াল কোনটো স্কুলৰ হয় সেই স্কুলটো কথা আপোনালোকে নাজানে কিন্তু এই স্কুল বিলাকৰ কথাবোৰ আপোনালোকে সৰুৰ পৰা শুনি আহিছে গুটেখিনিৰে ফিলসফিখিনি संख्या literally count संख्या মানে count seems to have originated earlier sobotke agot संख्या ahise according to the early Samkhya philosophy the presence of divine agency is not essential to the creation of the world বহুত important ইয়াত ভগৱানৰ কথা একেবাৰে কোৱাই নাই যে ভগৱান নোহোৱাকেও আমাৰ পৃথিৱীখন সৃষ্টি হৈছে divine agency is not essential to the creation of the world very important which school of philosophy said that divine agency is not essential etu khudi dile apna kobole hobo sankhya the world owes its creation and evolution more to nature prakriti than to god samkhya skole ki koise prakriti nature pa he gude creation hoise god or pa hua nai this was a rational logical aru scientific view hoine to scientific view boli kole ki kobo samkhya কারণ কি সংখ্যা ফিলসফিৰ যিসকল আৰ্লি প্ৰপনেন্টস আছিলে তেওঁলোকে প্ৰকৃতিৰ কথা কৈছিলে প্ৰকৃতিৰ পৰাই গুটেইখন সৃষ্টি হৈছে
গডৰ পৰা সৃষ্টি হোৱা নাই বুলি কৈছে এইটো ফিলসফিৰ ভিউ মতে around the 4th century AD in addition to prakriti purusha or spirit was introduced as an element in the samkhya system 4th century AD কি হল পুৰুষা প্ৰকৃতি আৰু পুৰুষা এতিয়া মেল কোনটো আৰু ফিমেল কোনটো আপোনালোকে কক প্ৰকৃতি আৰু পুৰুষৰ ভিতৰত মেল কোনটো ফিমেল কোনটো প্ৰকৃতি ফিমেল পুৰুষা মেল ঠিক আছে এতিয়া যদি আমি সংখ্যা স্কুলৰ মতে অৰিজিন মানে আৰ্লি সংখ্যা স্কুলৰ ফলো কৰো তেতিয়া আমি কম যে যি সকল মানুহৰ ক্যাৰেক্টাৰ আছে যি সকল মানুহৰ গুণ আছে সেই সকল মানুহে অফিচাৰ হ'বগে ACS IAS হ'বগে ঠিক আছে তেওঁলোকে চেষ্টাৰ কথাটো কোৱা নাই সো সেই পুৰুষৰ পৰা আহিছে অহুপুৰুষাৰ্থটো ইকুৱেল টু চেষ্টা নহয় জানো নেৰা নেপৰা চেষ্টা বহুত vigorous চেষ্টা কৰা সো প্ৰকৃতি পুৰুষৰ পৰা প্ৰকৃতিটো চেঞ্জ কৰি দিব পাৰি আমি যদি ৰেগুলাৰ হ্যাবিটস বনাও ৰেগুলাৰ একশনস কৰো তেতিয়া আমাৰ প্ৰকৃতিটো আমাৰ চেঞ্জ হৈ যাব আমিও যদিও নেচাৰালি আমি সিভিল সার্ভেন্ট নহয় কিন্তু আমি আমাৰ চেষ্টাৰে আমি সিভিল সার্ভেন্ট হ'ব পাৰো সো আপোনালোকে কি বিলিভ কৰে জনাবচোন যে প্ৰকৃতিত বিলিভ কৰে নে পুৰুষা প্ৰকৃতি প্লাস পুৰুষা দুইটাতে বিলিভ কৰে what do you think most of the people both বুলি ক'ব বুলি মই ভাবিছো সংখ্যা সিস্টেমত 4th century AD পৰা প্ৰকৃতি প্লাস পুৰুষা আহি গল the creation of the world was attributed to both so গুটেই সংসাৰখনত প্ৰকৃতিও আছে পুৰুষও আছে স্পিৰিটো আছে আৰু লগতে নেচাৰও আছে according to the new view nature and spiritual element together create the world ঠিক আছে thus in the beginning the samkhya school of philosophy was materialistic then it tended to be spiritualistic প্ৰথমতে নেচাৰৰ কথা যেতিয়া অকল কৈছিলে তেতিয়া it was scientific আৰু materialistic or logical যেতিয়া স্পিৰিটৰ কথা কৈ দিলে তেতিয়া হেতু হৈ গল মেটাফিজিক্যাল স্পিৰিটৰ কথা কোৱাটো মেটাফিজিক্যাল আৰু ক্লিয়াৰ হৈ গল প্ৰথমতে কি আছিল অকল নেচাৰ যেতিয়া আছিল তেতিয়া মেটেৰিয়েলিস্টিক আছিল পিছতকে সংখ্যাটো যেতিয়া স্পিৰিটৰ কথা ক'ব ধৰিলে পুৰুষৰ কথা ক'ব ধৰিলে তেতিয়া কি হৈ গল spiritualistic হৈ গল yes or no however according to this school the person can attain salvation কেনেকে salvation পাবো এই স্কুলৰ মতে through the acquisition of real knowledge যেতিয়া পাবো তেতিয়া মানুহবিলাকে যে পাবো তেওঁলোকে মোক্ষ প্ৰাপ্তি কৰিব and his misery can be ended forever মানে যেতিয়া আপোনালোকে গম পাবো যে আনসাৰ ৰাইটিংৰ কথা তেতিয়া আপোনালোকৰ এই যে সাইকেল অফ প্ৰিলিমছ মেইনছ ইন্টাৰভিউ পা মোক্ষ প্ৰাপ্তি পাই যাব ক্লিয়াৰ হৈ গল এটো ৰিয়েল নলেজ হয় this knowledge can be acquired through perception pratyaksh নিজে দেখিলে লেখি তাই प्रत्यक्ष দেখিলে inference anuman মই যে কৈ থাকো অনুমানৰ কথা and hearing শব্দ এটা আপোনাৰ মুখ পা কথা বহিন থাকে হেতু শব্দ তাপা নিজেও দেখিছে নিজে प्रत्यक्ष কৰিছে যে আপোনালোকে আনসাৰ লিখা পিছত গম পাইছে যে আপোনাৰ আনসাৰটো ৰাইটিংটো ফাস্ট হৈছে আপোনাক বহুত বস্তু বুজি পাইছে নুবুজা বস্তু আৰু অনুমান লগাইছে যে মই যদি ঘৰত প্ৰিপেয়াৰ নকৰো তেতিয়া এক্সামত গৈ পিনে মোৰ অৱস্থাটো উছনীয় হ'ব সো এইখিনি কথা সো এই নলেজটো ৰিয়েল নলেজটো কেনেকে পাবো এইকিটা কথা বহুত বেছি ইম্পৰ্টেন্ট হৈ গল সংখ্যা ফিলসফি মতে মানে ৰিয়েল নলেজ পালে সালভেশন পাবো মুক্তি পাবো
আৰু সেই মুক্তিটো পাবলে নলেজটো কেনেকৈ পাব সেইটো এবাৰ লিখি লওক perception inference আৰু hearing আৰু such a method is typical of a scientific system of inquiry এইটো কিমান scientific দেখিছেনে proof আপোনালোকে চাইছে যেটো দেখিছে হেতুহে লিখিছে দেখিলে লিখিম প্ৰত্যক্ষ মই নিজে প্ৰত্যক্ষ দেখা নাই যেতে মই বিশ্বাস নকৰো সো হেতু ফিলসফি মতে গডক আমি দেখা নাই কিন্তু প্ৰকৃতিক দেখিছো নেচাৰ দেখিছো so it is nature who created us not god because আমি অনুমানো লগাব নোৱাৰো শুনাও নাই সো তেনেকুৱা ধৰণৰ অকমান সাইন্টিফিক টাইপৰ চিন্তা ধাৰা আৰু ঠিক আছে perception inference আৰু hearing so এইখিনি আছিল সংখ্যাৰ কথা সংখ্যা প্ৰথমতে materialistic আছিল পিছলে spiritualistic হলগে আৰু মোক এটা লাগে কেতিয়া spiritualistic হলগে ডেট তো জানে নেকি সংখ্যা ফিলসফি তো কেতিয়া spiritualistic হলগে 4th century BC হয়নে নহয় yes or no 4th century BC ne AD yes আৰু এটো সাইন্টিফিক সিস্টেম অফ এনকোয়ারি আছিল নামটো শুনিয়ে লাগিছে সংখ্যা এতিয়া আমি আগবাঢ়ো এখিনি ক্লিয়াৰ হল না সবৰে সৰি yes or no okay very good yoga according to the yoga school or বিশ্বাসী সকল যিসকল yoga school person can attain salvation moksha কেনেকৈ পাব through meditation কৰিব লাগিব physical application কৰিব লাগিব আসন ইত্যাদি কৰিব লাগিব meditation কৰিলে salvation পাব so এটো বহুত ইম্পৰ্টেন্ট yoga philosophy মতে salvation কেনেকৈ পাব meditation আৰু physical application practice of control over pleasure ওপৰত control কৰিব লাগিব senses and bodily organs is central to this system so আমি আমাৰ pleasure ওপৰত control কৰিব লাগিব bodily organs আৰু sense বিলাকৰ ওপৰত control যেতিয়া কৰিব পাৰিম তেতিয়া আমি মোক্ষ প্ৰাপ্তি কৰিম in order to obtain salvation physical exercises in various postures called asana are prescribed so physical exercises bu ki bili koy apnaloge jane আসন এই আসন bu কৰিলে আপোনালোকে মোক্ষ প্ৰাপ্তি পাব breathing exercise called pranayam is recommended it is thought that through these methods the mind gets diverted from worldly matters and achieves concentration বহুত important meditation কৰিব লাগে দেই meditation কৰিলে আপোনালোকৰ concentration to বাঢ়িব আৰু বেলেগে যদি 6 hours concentrate কৰিব পাৰিছে 6 hours ত say 100 units concentrate কৰিছে আপোনালোকে 6 hours ত 500 units concentration কৰিব পাৰিব so meditation এটা good way হয় এটো বহুত toppers বিলাকো কৈ থাকে these exercises are important because they not only presuppose some development of knowledge of physiology and anatomy in ancient times but they also indicate a tendency of running away from worldly difficulties মানুহে টেনশনৰ পৰা worldly tensions বিলাকৰ পৰা দূৰত যাব বিচাৰে তো হেবিলাকৰ কাৰণে yoga as এটা good getaway হয় so আমি দুটা system গম পালো সংখ্যা আৰু yoga so সংখ্যা আৰু yoga এতিয়া salvationৰ উপায় কিটা দেশ লিখি দিয়কচোন এবাৰ সংখ্যাৰ কি হয় salvationৰ উপায় yogaৰ কি হয়
Samkhya philosophy মতে salvation কেনেকে পাব পাৰি আৰু yogaৰ মতে philosophy কেনেকে পাব পাৰি also philosophy ওলাইছে salvation কেনেকে পাব পাৰি Samkhya real knowledge আৰু yoga হৈছে meditation আৰু physical application asana meditation very good এতিয়া ন্যায় or the school of analysis was developed as a system of logic যুক্তি কথা কৈছে যুক্তি according to it salvation can be attained through the acquisition of knowledge এটো আৰু সংখ্যা দেখিবলৈ একেই সংখ্যা যেনিবা real knowledge ইয়াত কৈছে acquisition of knowledge কথাটো একেটাই ন্যায় school of analysis এবোৰ লিখি ল'ব লাগিব school of analysis or was developed as a system of logic গোটেইবোৰ important আৰু salvation উপায় কি হয় হেতু লিখিব লাগিব acquisition of knowledge সবে নোট কৰিব লাগিব এটো what is more important the veracity of a proposition or statement can be tested through inference hearing and analogy inference মানে কি হয় inference মানে অনুমান hearing মানে শব্দ no এটো আপোনালোকে জানে শব্দ hearing তো বহুত বেছি গুৰুত্ব দিছিল আগতে hearing কৰি গুটে বেদ মুখস্থ কৰি দিছিল সো হেতু কথা হিয়াৰিংৰ কাৰণে আমি কোচিং ইনষ্টিটিউট জয়েন কৰো বা আমি ইউনিভাৰ্সিটিজ জয়েন কৰো নহলটো কিতাপৰ পৰা ডাইৰেক্ট পঢ়িব পাৰি ABCD কিটা জনাৰ পিছত analogy মানে কি আপো similarity নহয় জানো similarity বিচাৰি লও An example of how they use logic is given below. There is fire in the mountain because it emits smoke. Mountain upar dhua ulai ase tetihole fire ase. Analogy ki dise whatever emits smoke contains fire as the hearth kitchen or soka upar dhua ulai ta mane soka jui ase to pahar to pa jodi dhua ulai ase tetia pahar dot ki ase jui ase so etu hol logic The stress laid on the use of logic influenced by Indian scholars who took to systematic thinking and reasoning. Systematic thinking hoise logic. Ene GT thinking kora nohoy, systematic thinking. So manu to logical hoy ne nohoy. Ta mane ki systematic thought ase ne nai, reasoning ase ne nai. So civil servants hokolor systematic thinking thokatu bahut beshi important. Ta mane logic thokatu bahut beshi important. You must be thinkers in your own right. So Nyaya is to clear her goal. Nyaya salvation or upay to ki hoy? Real knowledge mane ki bujaise? Real knowledge mane gyan. Bostuta prokrito gyan. Real knowledge to pale manubile happy hoy. So real knowledge about atma. A knowledge to in fact change hoy goi thake. ঠিক আছে সো আজি যেটো knowledge আজি যেটো আমি wisdom বুলি হবু কাইলে হেতু এটো আউটডেটেড হৈ গলে কথাটো আজিকালি হোল ট্ৰু নকৰে যেনেকে আপোনালোকে এটা কথা শুনিছে নে ওয়াটাৰ খুব খাব লাগে যিমান ওয়াটাৰ খোৱা যায় হিমানে ভাল এটো কথা শুনিছে নে কোনোবাই Yes, এতিয়া এটো কেদিন মান লাগে খুব চলিছিলে এই থটটো এই নলেজ এটো নলেজ আছিল যে ওয়াটাৰ বেছি খাব লাগে আৰু কৈছিলে যে পেছাপক কালাৰ যদি
মানে হোৱাইট হয়, মানে কি বুলি কয়, কালাৰলেছ হয়, তেতিয়াহে ইট ইজ গুড হেল্থৰ চাইন হয়। তাৰপিছত এতিয়া ওলাইছে যে ৱাটাৰ সিমানে খাব লাগে যিমান আমাৰ থাৰ্ষ্ট হলেহে হয়, আৰু পেচাবৰ কালাৰ অকমান য়েল্লোইছ হৈ থাকিব লাগে বুলি কৈছে। চ' এইটো টটেলি ডিফাৰেণ্ট হৈ গ'ল। এইটো আগতে ৰিয়েল নলেজ বুলি ভাবিছিলে মানুহে, এতিয়া ৰিয়েল নলেজে চেঞ্জ হৈ থাকিলে। এতিয়া কৈছে যদি পানী বেছি খাওঁ তেতিয়া কিডনীৰ ওপৰত বেছি ফিল্টাৰেশ্যন কৰিব লাগিব, সেইকাৰণে আমি অযথা পিয়াহ নালাগিলেও এনেই পানী খাই থাকিব নালাগে, আমাৰ চল্টছ বিলাকো কমি যাব বডিৰ পৰা, এনেকুৱা ধৰণৰ কথা। চ' সেইটোৱে জ্ঞানৰ সদায় পাৰ্চিউটে হ'ব পাৰে, জ্ঞান আমি কেতিয়াও লাভ কৰিব নোৱাৰো। আৰু হেপিনেছো তেনেকে পাৰ্চিউট অফ হেপিনেছ বুলি কৈছে নহয়, পাৰ্চিউট অফ হেপিনেছ, পাৰ্চিউট অফ নলেজ। ক্লিয়াৰ হ'ল নে এতিয়া ৰিয়েল নলেজ কি হয়? আমি কেতিয়াও এবছলিউট হ'ব নোৱাৰো, কেতিয়াও। আমি সদায় ৰিলেটিভতে থাকিব লাগিব। এই কালাৰ, এই বস্তুখিনি আমি ব্লেক বুলি কৈছো, কালাৰটো কি বুলি ক'ম? ব্লেক। কিন্তু এইটো তেতিয়ালৈকে আমি ব্লেক বুলি ক'ম যদি ইয়াতকৈ বেছি ব্লেক এটা আমি আনি নিদিওঁ। যদি ইয়াতকৈ বেছি ব্লেক এটা আনি দিওঁ তেতিয়া আমি গ্ৰে বুলি ক'ম, বা লাইটাৰ ব্লেক বুলিহে ক'ম। সেইটোৱে কথা। আচ্ছা, এটা কথা সুধিছিলে, সংখ্যা আৰু ন্যায়ৰ মাজত কি ডিফাৰেন্স আপোনালোকে পালে? সংখ্যা আৰু ন্যায়ৰ মাজত কি ডিফাৰেন্স পালে? ন্যায় লজিকৰ কথা কৈ আছে ন? সংখ্যাই লজিকৰ কথা মেনশ্যন কৰা নাই, চিষ্টেমেটিক থিংকিঙৰ কথা সংখ্যাই কোৱা নাই। ন্যায় কিন্তু লজিকৰ কথা কৈছে। সেইটোৱে ডিফাৰেন্স আমি পাইছো। ইয়াৰ বাহিৰেও ঢেৰ ডিফাৰেন্স আছে, কিন্তু আমি ইমান ডিপ ডিটেইলত আমি পঢ়া নাই আৰু। ন্যায় চিষ্টেম অফ লজিক। এইখিনিলৈকে ক্লিয়াৰ হৈ গ'ল। Vaisheshika school gives importance to the discussion of material elements or dravya. Vaisheshika, material elements or dravya, बहुत important. Material elements or dravya, they draw a line between particularities and their aggregate atoms আৰু সেইবিলাকৰ aggregate. Earth, water, fire আৰু air and ether, এই গোটেইকেইটা দি এটা বস্তু বনে। আপোনালোকে সৰুতে এখন চিৰিয়েল চাইছিলে নেকি বাৰু? আৰ্থ, ৱাটাৰ, ফায়াৰ, এয়াৰ আৰু ইথাৰ দি পিনে কি বনে? কেপ্টেইন প্লেনেট বনে। শক্তিমান নবনে নেকি? অকে, এইটো সাৰপ্ৰাইজ আহি গ'ল মোৰ কাৰণে, কেপ্টেইন প্লেনেটটো। অকে, আৰ্থ, ৱাটাৰ, ফায়াৰ, এয়াৰ, ইথাৰ মানে শক্তিমান, আৰু দ্ৰব্য স্কুল না বৈশেষিকা স্কুল। আৰু এইকেইটা যেতিয়া কম্বাইন হয় তেতিয়া কি হয়? এইটো আমিতো শক্তিমান বুলিহে জানো, ইয়াতনো কি বুলি কৈছে? নিউ অবজেক্টছ বিলাক এইকেইটাৰ পৰা আহে। এই আৰ্থ, ফায়াৰ, এয়াৰ, water or ether. The Vaisheshika school propounded the atom theory. Very, very, very important. Atom theory to kotha ancient India kune koisile? Vaisheshika school. According to it, material objects are made up of atoms. The Vaisheshika thus mark the beginning of physics in India. Kiman important. But the scientific view was diluted with belief in God and spiritualism.
and this school puts its faith in both heaven and salvation. So heaven or salvation of faith rakhe Vaisheshika school e. কিন্তু প্ৰথমতে আকৌ এটম থিয়ৰি দি পিনে এটা মেটেৰিয়েলিষ্টিক এটা অপিনিয়ন ৰাখিছিলে পিছলে গৈ পিনে এই সাইন্টিফিক ভিউটো ডাইলিউট হৈ গ'ল গড আৰু স্পিৰিচুৱেলিজমৰ কথা ক'ব ধৰিলে বৈশেষিকা স্কুলে তো বৈশেষিকা স্কুল এটম থিয়ৰি দ্ৰব্যৰ কথা কৈছে 5 এলিমেন্টস দি পিনে নিউ অবজেক্টস বনে ঠিক আছে পিছত কি হ'ব চাৰবাক লোকায়ত ফিলসফিৰ চাৰবাক ভেৰি ফেমাস তেওঁ ক'ব যে ইয়াৰ ভিতৰত এই ইথাৰটো আমি দেখি নাপাওঁ সো ইথাৰটো কেনসেল কৰি দিব অকল 4টা এলিমেন্ট বুলি ক'ব 4টা দ্ৰব্য আৰ্থ দেখি পাইছো ওৱাটাৰ দেখি পাইছো ফায়াৰ দেখিছো এয়াৰ দেখি পাইছো ইথাৰটো দেখি পোৱা নাই সো ইথাৰটো কেনসেল কৰি দিব সো বৈশেষিকা স্কুল ক্লিয়াৰ বৈশেষিকা স্কুল সালভেশন কেনেকৈ পাব কৈছে নেকি সালভেশনৰ কথা নকলে নেকি নাই কোৱা হেভেন আৰু সালভেশনৰ কথা কৈছে হেভেন সালভেশন আছে বৈশেষিকা স্কুল ক্লিয়াৰ হ'ল নে ইয়েস নো আগত যাব পাৰো আমি ইয়েস মীমাংসা শুনিছে না আপুনি মীমাংসা কৰা শুনিছে নে কেতিয়াবা আগতে মীমাংসা বিবাদ এটা আছে মীমাংসা কৰি উলিয়ালে সলিউশন মীমাংসা literally means কি হয় art of reasoning and interpretation মীমাংসা বুজাই দিয়া মানে but reasoning was to provide justification for the Vedic rituals বিলাকৰ মীমাংসা কৰি উলিয়াইছে যে এই Vedic ritualটো কিয় লাগে সেইটো কথাহে কৈছে বেলেগ কথাৰ কথা কোৱা নাই Vedic rituals মীমাংসা কৰিছে very important মীমাংসা means the art of reasoning and interpretation interpret কৰিছে যদি কিহৰ কৰিছে Vedic rituals আমি প্ৰথম কোৱাটো মীমাংসা কৰি উলোৱাটো এটো সলিউশন উলোৱাটো হয় নে এটো হয় interpretation টো হয় solution উলোৱাটো নহয় নেকি and the attainment of salvation was made dependent on their performance so mimangkha schoolor mote salvation keneke paabo pari Vedic rituals bu follow korile ite ki hobo salvation pabo mukti pabo according to Mimamsa the Vedas contain eternal truth important Mimamsa mote ki hoy Vedas contain eternal truth note down kori jabo lage gotekhini the principal object of this philosophy was to acquire heaven and salvation khorgo aru moksha a person will enjoy the bliss of heaven as long as his accumulated acts of virtue last pap punya ফল যেতিয়ালৈকে থাকিব তেতিয়ালৈকে তেওঁ হেভেনত থাকিব আৰু এই ইনকাম কৰা পুণ্যখিনি যদি শেষ হৈ যায় তেতিয়াহলে কি হ'ব তেতিয়াহলে তেওঁ আকৌ আৰ্থলৈ গুচি আহিব when his accumulated virtues are exhausted he will come back to earth but if he attains salvation he will be completely free from the cycle of birth and death in the world so bhal kam korile ba Vedic is jibur rituals ebu korile heaven pabo heaven or uporot hoise salvation why
হেভেনৰ ওপৰত কিয় salvation? হেভেনতকৈ বেছি প্ৰিমিয়াম কিয় হয় salvation? কি ভাবে আপোনালোকে? হেভেনতকৈ কিয় salvationটো বেছি প্ৰিমিয়াম হয়? Why do you think so? Cycle break হ'ব কাৰণ কি হেভেনত থকা পিছত আকৌ আৰ্থলৈ অহা চান্স আছে আৰ্থৰ পৰা ভাল কাম কৰিলে হেভেন যাব হেভেনৰ পৰা ভাল কাম বেয়া কাম ভাল কামবোৰ গুণবোৰ শেষ হৈ গ'লে আৰ্থলৈ আহি যাব কিন্তু salvation হলে ডাইৰেক্ট আৰু নাহে আৰু এই সাইকেলত নাহে আৰু দুখ পাবলৈ ইয়াত নাহে আৰু আৰ্থত সো এটো হয় আৰ্থত মানুহ আহিছে দুখ পাবলৈ আৰু হেভেনত যাব যেতিয়া মানে ভাল কাম কৰিব আৰ্থত আৰ্থ ইজ ফৰ পানিশমেন্ট বুলি মানুহবিলাকে ভাবিছিলে আৰু আৰ্থত এটো কাৰণে আছে কাৰণ কি আৰ্থত থকা মানে পানিশমেন্ট পাব আৰু হেভেনত পানিশমেন্ট নাই আৰু হেভেনত পুৰা মজা তাতকৈ ওপৰত কি salvation আৰু পুৰা salvation but if he attains salvation he will be completely free from the cycle of birth and death in the world এখিনি ক্লিয়াৰ হল না সবৰে yes or no moksha prapti yes in order to attain salvation the mimamsa strongly recommended ki kole the performance of vedic sacrifices which needed the services of the priest and legitimize the social distance between various varnas तो social distance আমি রাখিব লাগিব 2 গজ কি দূरी between different caste আর হেবু নকইলে হেভেনত না যাব যদি আপার কাস্টে লোয়ার কাস্টের লগত মিলে তেতিয়া হলে আপার কাস্টে হেভেন না যাব লোয়ার কাস্টে হেভেন না যাব সো দুইটাই এনেকুৱা কথা কৈ দিলে দুইটাই ভয় খাই থাকে আৰু দুইটাই করোনা হৈ যাব আৰু তো তেনেকে দেখিছেনে কিমান মজা সোশ্যাল ডিস্টেন্স হেভেনৰ কথা কৈ দিলে যেটো কোনো কেতিয়াও দেখা নাই হেতু কথা কৈ মিলে ভয় পাই থৈ দিলে সোশ্যাল ডিস্টেন্স নাৰাখিবি Vedic sacrifices নকৰিবি তেতিয়াহলে no heaven for you মই থাক আৰ্থতে আৰু through the propagation of mimamsa the brahmanas wanted to maintain their ritual authority and preserve the social hierarchy based on brahmanism এই ফিলসফিটো উলাই লৈছে যাতে social order to support হয় mimamsa ক্লিয়ার হৈ গল মীমাংসা কিয় আছিল কি নহয় মীমাংসা মতে Vedic sacrifices কৰিলে হেৰি পাব সো মীমাংসা salvationৰ উপায়টো কি হয় এবাৰ টাইপ কৰি দিও মীমাংসা ফিলসফি মতে salvation মানুহে কেনেকে পাব পাৰে Vedic sacrifices very good সবে এটা বেদান্তা আপোনালোকে হেৰি ভাঙিব লাগিব সন্ধি ভাঙিব লাগিব বেদান্ত সন্ধি ভাঙক বেদ যুগন্ত বেদান্ত পপুলার নাম হয় অসমীয়া লৰা Vedanta means the end of the Veda. Brahma Sutra of Badrayana, compiled in the 2nd century BC, formed its basic text. Vedantor prothom basic text kunkhon hoy? Brahma Sutra of Badrayana. So Vedantat ki hobo Brahmar kotha kobo. Brahma Sutra কোনে লিখিছিলে বদ্রায়না very very important কেতিয়া লিখিছিলে 2nd century BC ব্ৰহ্মা সূত্ৰ of বদ্রায়না পুৰা মুখস্থ কৰিব লাগিব মুখস্থ মানে পুৰা ব্ৰহ্মা সূত্ৰ বুলি কলে বদ্রায়না মুখত আহি যাব লাগিব commentaries were written on it
one by Shankara aru Ramanuja. Famous naam hunise, Shankara naam hoy Shankaracharya, 9th century aru Ramanuj ketia asile 12th century. Shankara aru Ramanuja তেওঁলোকে কোনটো ফিলসফি ফলো কৰিছিলে Shankara আৰু Ramanuja? Shankara asile 9th century আৰু Ramanuja asile 12th century. তেওঁলোকে ফলো কৰিছিলে Vedanta. Vedanta darshan. Shankara considers Brahma to be without any attributes. মানে কোনো ফর্ম নাই, নির্গুণ। আর নির্গুণৰ অপোজিট কি হয়? সগুণা। ভেরি গুড। নির্গুণ আৰু সগুণ। তো শংকৰে কি কৈছিলে যে ব্ৰহ্মা একো এট্ৰিবিউটস নাই, বাট Ramanuja's Brahma possesses attributes. এইকেইটা বহুত বেছি ইম্পৰ্টেণ্ট, এইবিলাকৰ পৰা প্ৰশ্ন সুধি থাকে। Shankara আৰু Ramanuja দুইজনে বেদান্ত আছিলে, কিন্তু Shankara আৰু Ramanujar মাজৰ পাৰ্থক্য কি? Ramanuja কি কৈছে যে এট্ৰিবিউটস আছে আৰু Shankara কৈছে যে এট্ৰিবিউট নাই। Shankara considers knowledge or gyan to be the chief means of salvation. আৰু Ramanuja কৈছে নহয়, জ্ঞান নহয়, আমি জ্ঞানটো পাব নোৱাৰো। Road to salvation lies in practicing devotion, bhakti or loving faith. আমি ভগৱন্তৰ বিষয়ে কিমান আমি জ্ঞান লম? আমাৰ হিমান জ্ঞান নাই। আমি জাস্ট ভক্তি ভাবেৰে ভগৱানক চিন্তা কৰিলে তেতিয়া আমি মুক্তি পাই যাম। সো জ্ঞান নহয় ভক্তি, কোনে কৈছে? জ্ঞান নহয় ভক্তি, Ramanuj। আৰু জ্ঞানৰ কথা কৈছে Shankaracharya। এইখিনি লিখি থৈ দিব, বাৰে বাৰে চাব, তেতিয়াহে মনত ৰাখিব। কাৰণ কি এইবোৰ পাহৰি যোৱাটো স্বাভাৱিক। এতিয়া ইমান ইজি লাগিছে ন, কেতিয়া পিছত পাহৰি যাব। সো সেইটো পাহৰিব নিদিব, পেজ ৱাইজত ৰিভাইজ কৰি থাকিব। জ্ঞান মাৰ্গৰ কথা কোনে কৈছে আৰু ভক্তি মাৰ্গৰ কথা কোনে কৈছে এবাৰ লিখি দিয়ক। বেদান্তৰ ভিতৰতে জ্ঞান মাৰ্গৰ পৃষ্ঠপোষকতা কোনে কৰিছে আৰু ভক্তি মাৰ্গৰ পৃষ্ঠপোষকতা কোনে কৰিছে? জ্ঞান মাৰ্গ Shankaracharya और भक्ति मार्ग Ramanuj। The Vedanta philosophy is traced to earlier Upanishads. Upanishadৰ পৰা আহিছে এই Vedanta philosophy. According to it, Brahma is the reality. Brahma হৈছে reality. Real knowledge বুলি কৈছে Brahma। আৰু everything else মোহ মায়া হয়, unreal। Actual এই ব্ৰহ্মাৰ জ্ঞানটোৱে ৰিয়েল জ্ঞান হয়। এতিয়া চাওক, বেদান্তৰ মতে ৰিয়েল নলেজৰ কথাটো বেলেগ হৈ গ'ল। এতিয়া বেদান্তৰ মতে ৰিয়েল নলেজ কি হয়? ব্ৰহ্মা। ব্ৰহ্মাই হৈছে পৰমাত্মা। আৰু পৰমাত্মাই সৰু এটা টুকুৰা হয় আমাৰ যে শৰীৰত থকা কি? আত্মা। সো আমি ভগৱানৰে পাৰ্ট হয়। আমি যেতিয়া আমাৰ আত্মাটো পিয়ৰ হৈ যাব, তেতিয়া আমি পৰমাত্মাৰ লগত একদম বিলীন হৈ যাম আকৌ। সো এনেকুৱা ধৰণৰ এটা কনসেপ্ট দিছে কোনে? বেদান্তাই। ব্ৰহ্মাৰ কথা কৈছে, আৰু ব্ৰহ্মাৰ কথা জনাটোৱে ৰিয়েল হয়, আৰু বাকি সব কি হয়? মায়া। আমি যেতিয়া সিভিল সার্ভিসের প্রিপারেশন কৰিছে, এইবোৰ সব মায়া হয়। এই এনেকুৱা ধৰণৰ কথাবোৰ পাতিলে খতম আৰু। কাইলৈ পৰা পঢ়া শুনা বাদ দিলে এইবোৰ সব মোহ মায়া হয়। আমি পৰমাত্মাৰ কথা ভাবি ভক্তি মাৰ্গ, জ্ঞান মাৰ্গত আগুৱাই গলো বোলে, খতম তেতিয়া।
So don't take this class too seriously. Just জানিব লাগে, exam pass কৰিব লাগে, এনেকে to just বেছি seriously হ'বলৈ কোনো দৰকাৰ নাই। ঠিক আছে? The self, soul or atma is identical with Brahma. Brahma হতে একে হয়। Therefore, if a person acquires the knowledge of the self, say যে self, নিজৰ আত্মাৰ বিষয়ে যদি গম পায়, he realizes the knowledge of Brahma and thus attains salvation. Both Brahma and Atma are eternal and indestructible. So আপোনালোকে যেতিয়া নিজৰ self বিষয়ে গম পাব, spiritually অকমান aware হ'ব, তেতিয়া you will attain salvation. Such a view promotes the idea of stability and unchangingness. What is true spirituality could also be true of social and material situation in which a person is placed. So jitu jega janmo hoise hetu jegat থাকিব লাগে আৰু so hetu বিষয়ে ইংগিত দিছে so আমি চেঞ্জ হ'ব না লাগে আমি পৰমাত্মাৰ পাৰ্ট হয় খালি আমি এতিয়া এটো কাষ্টত জন্ম হৈছো এটো কাষ্টত আমি এই কাষ্টবোৰ কৰি পিনে নেক্সট যেটা আমি জন্ম হ'ব তেটা আমি ভাল মেবি জন্ম হ'ম The theory of karma karma came to be linked with to the Vedanta philosophy. Eta karma kothatu sobe kotha pate. Kintu karma kothatu kuntu philosophy pa ahise? Samkhya, Nyaya, Vaisheshika, Vedanta. Eneka option ahile ki boli kobo? The theory of karma kor pora ahise? Kuntu system of thought pora ahise? Vedanta. It means that in his present birth, a person has to bear the consequences of his actions performed in his previous birth. So, iman moza, sao, jeti explain koibo nware, je apunar corona kiyo hol bole. Oh, eto no, medical, no, eto enuka no hoy. Actually, ma agor janomot kiba pap korisilu, hetu karane mu karma phol paisu etia. So, enake kole aro gute logic or khatam aro. There is no logic left behind area. Eko science se eko bisaibo nware punar janam kotha jeta koi dibo. Belief in rebirth or punarjanam becomes an important element not only in the Vedanta system but also in several other systems of Hindu philosophy. Amar majoto bohote punarjanam kotha বিশ্বাস কৰে আৰু ঠিক আছে সো পুনৰ্জন্মৰ কথা বেদান্তাই কৈছে যে আমি এতিয়া যদি লোৱাৰ কাষ্টত জন্ম হৈছো আমি এতিয়া লোৱাৰ কাষ্ট কামবু কৰিলে নেক্সট বাৰ্থত আমি ভাল মানে কাষ্টত জন্ম হম It implies that people suffer not because of social or worldly causes but because of causes which they neither know nor can bring under control খতম এতিয়া আমি যে সাফার কৰিছো এই সাফারিংৰ ৰিজন কি এই সাফারিংৰ ৰিজন মানে কব যে মইতো একো পাপ কৰা নাই মই কি ইমান সাফার কৰিছো ইয়াৰ উত্তৰ কি দিব মইতো কাহানিও কাকো অন্যায় কৰা নাই তেনেহলে মই কিয় সাফার কৰিছো ইয়াৰ উত্তৰটো কি দিব according to Vedanta কওকচোন previous life ত বেয়া কৰিছিলো yes karma এতিয়া মানুহে তেতিয়া হলে আৰু খতম আৰু তেওঁলোকে আৰু বিচাৰি নাযায় আৰু বস্তু তো এইখিনি আছিল 6 systems schools of thought 6 schools of philosophy সবৰ নোট ডাউন হৈ গল ক্লিয়াৰ কৰিলে ক্লিয়াৰ হৈ গল সবৰে yes এতিয়া এইখিনি হৈ গল spiritualistic view এটা materialistic view of life materialistic view of life আপোনালোকে দেখিছে এনেকুৱা কেতিয়াবা দেখিছে না এনেকুৱা লিখা মানুহ কিছুমান মানুহে স্ট্যাটাসত বা টি-শাৰ্টত
মা লাইফ মা রুলস সো এইটো হৈছে মেটেৰিয়েলিষ্টিক ভিউ অফ লাইফ তো আমি হেভেন যাওঁ নাযাওঁ আমি নাজানো কিন্তু দিছ লাইফ আমি পাইছো উইল এনজয় ইট বিফৰ ইট মেল্টছ আৰু হয়নে চ' সেই এনজয় কৰা কথাটো যে এই লাইফটো আমি হেভেন বাদ দিয়া হেল বাদ দিয়া এতিয়া আমি আৰ্থত আছো লেটছ পাৰ্টি বাই এণ্ড লাৰ্জ এইটো কথা ভাবিলেও আকৌ খতম এইটো কথা ভাবিলেও বৰবাদ যে এইবোৰ কিমান মই কষ্ট কৰি পঢ়ি থাকিম তাতকৈ জীৱনটো পাইছো এবাৰ এক হি বাৰ জিয়েংগে এক হি বাৰ মৰেংগে এইটো বহুত ডেঞ্জাৰাছ হ'ব চব ফালে ডেঞ্জাৰ এতিয়া বাই এণ্ড লাৰ্জ দ্য ছিক্স চিষ্টেমছ অফ ফিলচফি টিচিং প্ৰমোটেড আইডিয়েলিষ্ট ভিউ অফ লাইফ ইয়াত কৈছে ভাল হ চেলভেশ্যন পাবি হেভেন পাবি ইয়াত আকৌ তাৰ উল্টাটো কৈ দিছে মেটেৰিয়েলিষ্ট ভিউ অফ লাইফ কি হ'ব গৈ আছে কি কথা পাতিব গৈছো গম পাইছে আৰু এফালে কৈছে পুৰা আইডিয়েল হওক একদম পুৰা ভাল হওক তেতিয়া একদম হেভেন পাব আৰু বেছি ভাল হওক তেতিয়া চেলভেশ্যনে পাই যাব এই লাইফত একো হ'বলৈ নাই নেক্সট লাইফত হেভেন চ' মানুহে যদি কয় মইতো ভাল কাম কৰিলো গোটেই জীৱনটো মই কিয় একো ফল নাপালো নহয় সেইটো কথা ভুল হৈছে আপুনি নেক্সট আপুনি হেভেনত পাবতো আৰু হেভেন নহয় আপুনিতো ডাইৰেক্ট মইতো কওঁ যে চেলভেশ্যন পাই আছে আপুনি চ' আপুনি আপোনাৰ ভাল কামবোৰ কৰি যাওক চ' এনেকুৱা ধৰণৰ থিয়ৰিজ বিলাক এইবোৰ বুজাবলৈ বৰ ইজি হৈ যায় এইবিলাক কথা তো কোনো আহি কুৱেশ্যন নকৰে মইতো ভাল কাম কৰি আছিলো মইনো ক'ত ফল পালো তো আপুনি এতিয়া ফল নাপায়তো আপুনি এইটো হেভেনত পাবগে তো মৰাৰ পিছততো আৰু ধৰি না এই বিচাৰি আহিব মানুহটো তই এইটো কৈছিলি বুলি ঠিক আছে নে চ' তেনেকে কথাটো চ' সেইটো কাৰণে কৈছে যে ইণ্ডিয়ানছ we are not concerned about this life at all they were concerned about the next life প্ৰথমতে এই লাইফটো জীয়াই ল'ব লাগে মানুহে নো এইটো লাইফ নিজিয়াব নেক্সট লাইফৰ কাৰণে ভাল কাম কৰিব চ' এইবোৰ হ'ল ফিলচফি paths of attaining salvation all of them became paths of attaining salvation তাৰপা my life my rules ভাবলে ক'লে যে বাদ দিয়াহে salvation আমি ইয়াতে এনজয় কৰো আহা পিছত পাবা নে নাপাবা হেভেন কোনে গম পায় the samkhya yes জিন্দগী মিলেগি না दोबारा সেইকাৰণে স্পেইন গুচি যাওক আপোনালোকে the samkhya and vaisheshika systems put forward the materialist view of life হয়নে samkhya আমি পাইছো materialist view দিছে অকমান vaisheshika অকমান materialist view দিছে Kapila the earliest exponent of the samkhya teaches that a man's life is shaped by the forces of nature and not by any divine agency so kapil muniye ki koise যে man's life is shaped by forces of nature and not by any divine agency আচ্ছা আপোনালোক যদি কওঁ আপোনালোকে ভালকে প্ৰিপাৰেচন কৰক তেতিয়া আপোনালোকে ক্লিয়াৰ কৰিব নে ভগৱানে বিচাৰিলে আপুনি ক্লিয়াৰ কৰিব which one do you agree ভগৱানে বিচাৰিলে ক্লিয়াৰ কৰিব আদাৰৱাইজ যিমান কষ্ট কৰিও লাভ নাই আৰু এটা হৈছে যে আপোনালোকে ভালকে প্ৰিপাৰেচন কৰক ক্লিয়াৰ কৰক তো এইটো 1 আৰু 2 ভালকে পঢ়িলে সো ইট মিন্স দ্যাট আপোনালোকে কপিল বিলিভ কৰিছে কপিলা সো আপোনালোকে জানিও নাজানিও you are adhering to some philosophy all the time materialistic ideas also appear in the doctrines of ajivika বুলি এটা heterodox sect আছিলে in the time of Buddha heterodox sect মানে কি যি অৰ্থডক্স নহয় গুড়া নহয় ট্ৰেডিশনাল নহয় ৰাইট সো অৰ্থডক্স এতিয়া অৰ্থডক্স ৰিলিজন নাছিলে আমাৰ আজিভিকাস but Charvak was the main expounder of the materialistic philosophy main hero হৈছে আমাৰ Charvak materialist philosophy
তেওঁ এটা বিখ্যাত লাইন এটা কৈছে চাৰভাকৰ, যিটো পৰা মানে বাকী ব্ৰাহ্মিনছ বিলাকে বহুত বেয়া পাইছিলে চাৰভাকক, ঠিক আছে, মেটেৰিয়েলিষ্টিক কথা কৈছিলেতো। চ' চাৰভাকৰ ফেমাছ লাইনটো কেনেবাকে কোনোবাই জানে নেকি বাৰু? চাৰভাকে যে ফেমাছ লাইন এটা কৈছিলে, জবত জিবেত সুখং জিবেত, এইটো হ'ব পাৰে। আৰু এটা আছে ঋণম কৃতম ঘৃতম পিবি, এনেকুৱা টাইপৰ কিবা এটা আছিলে ন, শুনিছেনে কেতিয়াবা? যে লোন লৈ হলেও ঘি খাব লাগে, ঘি মানে বেষ্ট বস্তুবিলাক। ঋণং কৃতা ঘৃতং পিবে, অকে। চ' লোন লৈ হলেও আমি ঘি খাব লাগে, মানে ভাল বস্তু খাব লাগে। উই মাষ্ট এনজয় আৱাৰ লাইফ as long as it lasts. Right? This philosophy came to be known as Lokayat. Lok, Lok Sabha, Lokayat, which means the ideas derived from the common people. Etu Lokayat to philosophy of the common people. Common people, আমি তো কওঁ যে এনজয় কৰিব লাগে। চ' সেইটো আমি যদি কৈছো, তেতিয়াহ'লে আমি এটা ফিলচফি আণ্ডাৰত পৰি যাওঁ। সেই ফিলচফিটো হৈছে লোকায়ত। মাই লাইফ মাই ৰুলছ কোৱা সকলে তেওঁলোকে নাজানে, তেওঁলোকে চাৰভাকৰ ফলোৱাৰ্ছ হয়। Lokayat. It underlined the importance of the intimate contact with the world. World. Lok kya kahenge? Lok eta hol world. Lok mane people, or lok mane world hoy. And showed lack of belief in the other world. A heaven, salvation, ebla kotha nokobo. এইটো কথা কোনে কৈছে? চাৰভাক কৈছে। Many teachings are attributed to চাৰভাক। আৰু চাৰভাক বহুত পপুলাৰিটি গেইন কৰিছিলে, পিছত চাৰভাকক পুৰা ডাউন কৰি দিলে আৰু। He was opposed to the quest for spiritual salvation. এইবোৰ কি আত্মা পৰমাত্মা, এইবোৰ একদম পুৰা ফাল্টু কথা। এইবিলাক কি স্পিৰিচুৱেল, যিটো দেখিয়ে পোৱা নাই সেইটো আমি কেনেকে এচিভ কৰিম? He denied the existence of any divine or supernatural agency. কোনো গড বিশ্বাস নকৰিছিলে চাৰভাকে। He accepted the existence, reality of only those things which could be experienced by human senses and organs. আমি human senses দি যিটো আমি এক্সপিৰিয়েন্স কৰিব পাৰো, সেইখিনি বস্তুহে আমি এক্সিষ্ট কৰে বুলি আমি কম। গডক আমি দেখি নাপাওঁ যদি আমি গডক বিশ্বাস কৰিবলৈ নাই। This implied a clear lack of faith in the existence of Brahma or God. Brahma and God existence কৰে বুলি বিশ্বাস নকৰিছিলে। faith মানে হ'ল বিশ্বাস। হয় না? ভগৱানক বিশ্বাস কৰে নে? ব্ৰহ্মাক বিশ্বাস কৰে নে? No. According to Charvak, the Brahmanas manufactured rituals for acquiring gifts. Dakshina pabole manufactured rituals. In order to discredit him, his opponents highlight only one of his teachings. Charvake bahut bhal bhal kothao koise, kintu etai kotha highlight kore aru opposition. According to it, a person should enjoy himself as long as he lives. He should borrow to eat well, that is take ghee. Inge rin loi holo ghee khabo lage. However, Charvak's real contribution lies in his materialist outlook. He denies the operation of supernatural agencies and makes man the center of all activities. Okuman humanist nisna lagana ne kotha tu? Humanism nisna, human centric hoy gol Charvak. আৰু বাকিটো মানে গড চেন্ট্ৰিক আছিলে মানুহবিলাক। এতিয়া কৈছে হিউমেনৰ কথা পাতক, ভগৱানৰ কথা বাদ দিয়ক। হিউমেন বিলাকৰ কথা আমি পাতিব লাগে, হিউমেন বিলাকৰ লাইফটো কেনেকে ইম্প্ৰুভ কৰিব লাগে সেইটো চাব লাগে। এইখিনিলে ক্লিয়াৰ হৈ গ'ল চাৰভাকৰ ফিলচফি। চাৰভাকা বা চাৰভাক, তেওঁৰ ফিলচফিৰ নামটো কি আছিলে? নামটো ক'ব লাগিব। আৰু স্পিৰিচুৱেল ফিলচফি আছিলে নে মেটেৰিয়েলিষ্টিক ফিলচফি আছিলে? লোকায়ত মেটেৰিয়েলিষ্টিক আছিলে। ভেৰি গুড।
The schools of philosophy with emphasis on materialism developed in the period of expanding economy and society between 500 BC and 300 AD. এতিয়া আপোনালোকে দেখিছেনে 500 BC আৰু 300 AD ভিতৰত এই মেটেৰিয়েলিজমটো বহুত বেছি আগবাঢ়িছে and you know why. পিছলে যিমানে পিছলে যাম after ancient phase medieval phaseত আমি বেছিকে spiritualism দেখিম নে materialism দেখিম later. Later আমি বেছিকে spiritualism দেখিম নহয় জানো কাৰণ কি material বস্তুবোৰ নাইকিয়া হৈ গ'ল না cities বিলাক পিছলে medieval times. The struggle against the difficulties presented by nature in founding settlements and leading day-to-day life in the Gangetic plains and elsewhere led to the origin and growth of iron-based agriculture technology, use of metal money, and thriving of trade and handicrafts. The new environment gave rise to scientific and materialistic outlook. So a Charvakarna philosophy, Lokayatna philosophy, ketia thrive kyobo jeta scientific materialistic outlook hobo. Tetia he ebla kotha kobo. This was mainly reflected in Charvaka's philosophy and also appeared in several traditional schools. By the 5th century AD, materialist philosophy was overshadowed by the exponents of idealist. Materialist bur ami realist bili ko paro, realist. Aru baki bilage idealist. Bhal kam korok, bhal manu hok, tetia heaven pabo. Realist bilage yar enjoy kobo lage. To henoko hoise realist idealist hodai debate to soliye goi thakibor. So 5th century AD pisot materialist bostutu overshadowed hoy gol by idealist philosophy who constantly criticized it and recommended performance of rituals, cultivation of spiritualism as a path to salvation. So rituals bu performance koribo lagibo, social order to henokwa hoy gol, rural hoy gol. They attributed aru land grants mondase noy land grants after 500th century AD land grants bu bahibo dhorile, right? Tetia spiritualism or kotha beshi kobo dhorile. You know, it's a good way, no? Eta bhal kam bu kori jaok, nijor kam bu kori jaok, heaven pabo. You do not have to give them back anything. They attributed worldly phenomena to supernatural forces. Worldly bostu bilago supernatural forces logot eliminate hoy gol. Mane log logai dile aru. Etia ami everything jikunu kothate ami supernatural koru bostu bilak. Jeneke death holo amar dhei rituals ase noy supernatural kisman atma hanti papole rituals ebo pa etio ami ekdom ulai hebo pora nai je body donation organ donation eblakor bikhoye ami bor bishek everu nohoy aru eblakor bikhoye ami openly discuss nai kora but ami atma hotgoti pabole eblak ami kori thaku religious supernatural kotha kisan kori thaku. This view hindered the progress of scientific inquiry and rational thinking. Etia a ancient phase or jitu rational thinking asile etu naikia hoy medieval age or etu naikia hoy jabo both in Europe and in India also. Aru a scientific inquiry and rational thinking at a point of pisot ako ahibo a point to ki hoy ami bahut kotha patilu etu bikhoy A to age to ki hoy a follow age to mo koi disu modern to a point to ki hoy jor pora
scientific inquiry Renaissance এই Renaissance পিছতে আকৌ scientific inquiry আকৌ rational thinking আৰম্ভ হৈছে আকৌ cities বিলাক আহিছে আকৌ trade হৈছে আকৌ commerce হৈছে হয়নে so you now এতিয়া আপোনালোকে এনশিয়েন্টৰ কথাটো নাজানিছিলে যেতিয়া হেৰি পঢ়িছিলে এতিয়া আপোনালোকে গম পালে এনশিয়েন্ট সময়টো there were materialistic people এনেকুৱা নহয় যে আমাৰ এনশিয়েন্ট ইন্ডিয়া পুৰা স্পিৰিচুয়ালিস্টিক হয় we also had materialistic philosophy schools of philosophy even the enlightened people found it difficult to question the privileges of priests and warriors steeped in the idealist and salvation schools of philosophy the people could resign themselves কেতিয়াও question নকৰিছিলে the existing order to যে warriors বিলাকে কিয় tax নিদিয়ে priests বিলাকে কিয় tax নিদিয়ে আমাৰ পৰা ইমান tax capital letter কিয় লয় তো তেতিয়া তেওঁ এক্সপ্লেনেশন দিব যে দি থাকা tax তোমালোকে পাবা heaven মৰাৰ পিছত তোমালোকে salvation পাবা মৰাৰ পিছত সো এনেকে কয় আর মানুহবোৰ আৰু চুপচাপ বহি থাকে আৰু সো এই ফিলসফিয়ে কি কৰে what does philosophy do আমি ইমান ফিলসফি কথা পাতিলো almost হেক কৰি দিলো what does philosophy do what is the role of philosophy helps the ruler okay but আমাক why do we need philosophy আপোনালোকৰ সবৰে এটা philosophy আছে philosophy to GA use করে তার benefit হয় steeped in the idealist and salvation schools of philosophy the people could resign themselves to the iniquities of varna-based social system and the social authority of the state represented by the king pura submit kore dise guides towards morality life becomes easy philosophy deals with thought a thought bur ji control kore teo amar actions mainly actions are eta whole speech control kore amar habits bila control kore amar character bu control kore amar success to control kore ami ki homge ami agriculturalist successful agriculturalist hom jodi ami caste system to follow koru ami khub bhalke tax dibo parim so hetu philosophy mot resign kori dile mane thik ase ne so your philosophy is to achieve rank 1 so a thought to when you change no whole things change so philosophy বস্তুটো মেইন কথাটো হেতুৱে সো জি হকল rulers থাকে are they concerned about philosophy if you become the PM or CM or say policy maker you'll be definitely concerned about philosophy yes or no so kiba ta philosophy hodai die manu bilage so our parents bilako amak philosophy dise they are confused kuntu schooler hoy keteba materialistic dise keteba spiritualistic dise teoloko kono systematic nasile but when you study philosophy you talk about kintu materialistic na spiritualistic ne prothomote materialistic asle pisole spiritualistic hoy gol so he teneke understanding to amak aware kore that's the use of philosophy actual use of it philosophy di we control etia first we rule over ourselves ami rule kor mane ki nijoke discipline bonalu nijoke eta time ote hui uthalu nijoke eta time ot hualu pura ji koribo lage
ৰিভিজন কৰিব লাগে এনসাৰ ৰাইটিং কৰিব লাগে সব কৰালো নিজকে পুৰা বাধ্য বনালো নিজৰ মানে সেলফ মানে আত্মা আত্মাটোৱে কাক বাধ্য বনালে হু দুটা মহান বস্তু আছে মাইন্ড এন্ড বডি First, whose mind and body are you going to rule? Are you going to control? Your spirit যদি কন্ট্রোলত নাথাকে মাইন্ড আর বডি নিজৰে প্লেজার্স লৈ থাকে ইহঁতি রাইট মাইন্ডে কোবাত গৈ থাকিব আৰু সেই আনৰুলি মাইন্ডটোক ৰুল কৰিব লাগিব তেতিয়াহে one who has control over oneself one's body গাটো বেয়া লাগি থাকিলে নপঢ়ো বোলে হেনেকে নকৰি নাই পঢ়িব লাগিব your goal is to clear. So that philosophy, understanding of yourself helps because even if you are doing Instagram, what is your real self? Ki bicharise? Yourself always thinks about the right thing for you. Your body and mind dhoka di de. So, কথাটো হৈছে to be a civil servant, first you have to rule over yourselves. যি নিজকে ডিসিপ্লিন কৰিব নোৱাৰে Do you think the person can go out and discipline others? So, he karne apnalogo syllabus to design koto there was a philosophy behind it. Do you agree? What could have been the philosophy? To choose rulers, to choose rulers. Aru he teneke hekane banaise to choose smart rulers. যে ইমান ডাঙৰ বনাই দিছে যে এটো স্মার্টলি প্ৰিপেয়াৰ নকৰিলে কোনো ফিলসফি নাথাকিলে you will not be able to even crack the prelims. So my job is somewhere dealing with philosophy of your preparation. And your job is to control your two servants, your mind and your body. If you wish to control the mind and bodies of others. Clear hole ne kothatu? So, if you are indisciplined, if you do not have a timetable, do not think that you will be able to set timetable for others. Apnaloge office ot 9 bajat paboge lagibo. Then only you can expect your subordinates to reach on time. First, you have to discipline your own body, your own mind. Party ko mon goise boli kole party koi nathebo you have to do what is daily routine ot ji ase etu koibo lagibo ar party ko base jodi routine ot thakibo lagibo saturday mo party koim bole ba sunday party koim ta bahire beleg etinot bole kaba birthday ahi gol tete party nokorim ami you have to value yourself value your time you are not getting any prize for it but you'll eventually get right. So philosophy is so important for us. Ami prothomate choose koribo lagibo ki philosophy ami lom. Then the philosophy chooses what we become. So he karne you never move from rank number 1. So yar etu goal rakhile all will fall in place. Okoman kia buji pale ne? Did I make any sense? Some sense? Okay. Did this lesson Okman sense buji palane? Did this lesson make any sense? Clear hole sobre concept bilak tan laga na etu philosophy. Ekita bhalke bujile you know আৰু ৰিভাইজ কৰি থাকিলে you can beat কাৰণ কি ইয়াৰ পৰা যদি প্ৰশ্ন আহে 2 মাৰ্ক এটা you know you have got আৰু এটো প্ৰায় ভাগ মানুহে অকমান টান পায় তেওঁলোকে ভাল এটো টান পায় বহুত ইন্টাৰেষ্টিং হয় কিন্তু মানুহে ভালকে এবাৰ পঢ়ি নাচায় কাৰণে one. So that's all for today. We'll go to the after class. Already after class of both খিনি কথা আমি before class তে কৈ দিলো. So যদি কিবা আছে তেতিয়াহলে we'll discuss. Thank you everyone.